নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্নাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত লৈ আহিছো ক্লাছ 10ৰ প্ৰি ফাইনেল এছেছমেন্ট এক্সামিনেশ্যন 2022ৰ বাবে এখন ইংৰাজী বিষয়ৰ মডেল কুৱেশ্যন পেপাৰ আৰু আশা কৰিছো এই কুৱেশ্যন পেপাৰখন অসমৰ প্ৰত্যেকখন জিলাৰ ছাত্ৰ-ছাত্ৰীক অলপ হলেও সহায় কৰিব বুলি গতিকে আৰম্ভ কৰিবলৈ লৈছো আজিৰ পেপাৰখন ইয়াৰে তোমালোকে দেখা পাইছা 1A আছে choose the meaning of the underlined word in the following sentences from the alternatives given in the brackets ইয়াৰে এই যেটো আন্ডাৰলাইন কৰি থোৱা শব্দ আছে সেই শব্দটোৰ অৰ্থ বিচাৰিছে ইয়াতে আছে the following Sunday at daybreak he began to write a letter ইয়াতে daybreak শব্দটোৰ অৰ্থ বিচাৰিছে আৰু daybreak শব্দটোৰ অৰ্থ হৈছে dawnটো ঠিক আছে 3 নম্বৰত যেটো আছে হেতু তাৰ পিছত নেক্সট বিটো আছে ইন দা লাষ্ট ডিকেড অফ দা 20th century ইয়াৰে ডিকেড শব্দটো অৰ্থ বিচাৰিছে আৰু অপচন যি তিনটা আছে সেই তিনিটা ভিতৰৰ যেটো সেকেন্ড অপচন আছে 10 ইয়াৰ্স হেতুৱে হৈছে তাৰ শুদ্ধ উত্তৰ ডিকেড মানে হৈছে 10 ইয়াৰ্স নেক্সট বিটো আছে ষ্টেট whether the following sentence are true or false সঁচা নে মিছা লিখিব লাগে প্ৰথম বাক্যটো আছে on the podium Mr. D. Clark was first sworn in as first deputy president ইয়াৰে কৈছে যে পডিয়ামত মিস্টাৰ ডি ক্লাৰ্কে প্ৰথম ডেপুটি প্ৰেসিডেন্ট হিচাপে শপত লৈছিলে এতিয়া আমি জানো প্ৰথমজন আছিল থাবুম বেকি আৰু সেকেন্ডজন আছিল ডি ক্লাৰ্ক ঠিক আছে গতিকে ইয়াৰে ফাৰ্স্ট বুলি দি থৈছে গতিকে এটো ফলস হ'ব নেক্সট আছে লেন্সো নিডেড 1000 pesos in order to show his field again ইয়াৰে দেখা পাইছা তোমালোকে লেন্সোৱে কিমান বিচাৰিছিল 100 pesos বিচাৰিছিল হয় নহয় গতিকে ইয়াৰে 1000 pesos বুলি দিছে গতিকে এটো ফলস হ'ব ঠিক আছে Next ahisu choose the correct answer from among alternatives given and complete the sentence given below ইয়াৰে এই তলৰ যেটো বাক্য আছে বাক্যটোত আন্ডাৰলাইন কৰি থোৱা আছে দেখিছা নহয় খালি ঠাই আছে এই খালি ঠাইটো কোনটো alternatives তিনটা আছে ইয়াৰে কোনটো হয় বাছি উলিয়াব লাগে সো বাক্যটো no one really knows who discovered tea but কোনেও নাজানে কোনে চাহৰ আৱিষ্কাৰ কৰিছিল কিন্তু ইয়াত অপচন তিনটা আছে there are two legends there is one legend আৰু there are many legends এতিয়া মন কৰিবা এটো বহু ছাত্ৰ-ছাত্ৰীয়ে ভুল কৰে এটো ঘপকে টু লিজেন্ড টু লিখি দিয়ে কাৰণ এটো কাৰণে লিখি দিয়ে কাৰণ আমাৰ যেটো টি ফ্ৰম আসাম লেসন আছে সেই লেসনটোত দুটা ইন্ডিয়ান লিজেন্ড আৰু চাইনিজ লিজেন্ডৰ কথা উল্লেখ আছে গতিকে হেতু কাৰণে বহু ছাত্ৰ-ছাত্ৰীয়ে ভুল কৰি দিয়ে যে দুটা লিজেন্ড বুলি কিন্তু এটা কথা মন কৰিবা যে চাহৰ আৱিষ্কাৰৰ ওপৰত বহুতো লিজেন্ড আছে বহুত কাহিনী আছে কিন্তু তাৰে ভিতৰত দুটাহে ৰাজবীৰে প্ৰাঞ্জলক কৈছিল কথাটো বুজি পাইছা না গতিকে ইয়াত এটো মেনি লিজেন্ড হ'ব নো ওয়ান ৰিয়েলি নোজ হু ডিসকভাৰ্ড টি কোনেও নাজানে চাহ আসলতে কোনে আৱিষ্কাৰ কৰিছিল কিন্তু চাহৰ আৱিষ্কাৰৰ ওপৰত বহুতো কাহিনী আছে গতিকে ইয়াতে যেটো 3 নম্বৰ অপচন আছে দেয়াৰ আৰ মেনি লিজেন্ডছ হেতুৱে হৈছে শুদ্ধ উত্তৰ তাৰ পিছত নেক্সট 2 নম্বৰ কোৱেশ্চনটো আছে where was Lenso's house situated লেন্সৰ ঘৰটো ক'ত অৱস্থিত এটো নিশ্চয় তোমালোকে সকলোৱে পাৰিবাই আৰু এই ভিডিঅ'টিত মই গোটেই প্ৰশ্নবোৰৰ উত্তৰসমূহ আলোচনা কৰি নাযাওঁ কাৰণ গোটেই যদি প্ৰশ্নবোৰৰ উত্তৰসমূহ আলোচনা কৰি যাওঁ তেনেহলে ভিডিঅ'টো বহুত দীঘলীয়া হ'ব আৰু এই পেপাৰখনৰ যিবিলাক কোৱেশ্চন আছে এই কোৱেশ্চনবিলাকে ইতিমধ্যে প্ৰায়বোৰৰ প্ৰশ্ন উত্তৰ মই ভিডিঅ' দি থোৱা আছে গতিকে যিসকলে তোমালোকে মোৰ ভিডিঅ'বোৰ চাই আছা ফলো কৰি গৈছা মোৰ চেনেলটোক নিশ্চয় তোমালোকে পাৰিবাই আৰু তোমালোকে নিজাববীয়াকৈ হলেও নিশ্চয় এটো হেড কোৱেশ্চন পঢ়িছা একেবাৰে সহজ হয় নহয় গতিকে এটো হেড নিশ্চয় পাৰিবা হয় ঠিক আছে এটো গম পালে প্ৰশ্নটো যে লেন্সৰ ঘৰটো ক'ত অৱস্থিত আছিল তাৰ পিছত নেক্সট 3 নম্বৰটো আছে চাই গৰম গৰম চাই এই বাক্যটোৰ পৰা প্ৰশ্ন দিছে কি দিছে সোৱা where are these words heard usually এই শব্দবোৰ সাধাৰণতে ক'ত শুনা পোৱা যায় নিশ্চয় গম পাইছা এটো ক'ত শুনা পোৱা যায় নেক্সট 2 নম্বৰটো আছে who was the listener of these words here ইয়াতে এই শব্দবোৰৰ যে লিসনাৰ আছিল শুনা ব্যক্তি আছিল কোন আছিল কোনে শুনিছিল এই শব্দবোৰ হেতু সুধিছে তাৰ পিছত নেক্সট 4 নম্বৰ কোৱেশ্চনটো আছে why did Lenso call the post office employees a bunch of crooks লেন্সোৱে কিয় পোষ্ট অফিচ এমপ্লয়িজ সকলক এটা ডকাইতৰ দল বুলি আখ্যা দিছিল বা কৈছিল এটো বাৰম্বাৰ মই তোমালোকক কৈ গৈছো এটো ইম্পৰ্টেন্ট কোৱেশ্চন বুলি আৰু ইয়াৰ ভিডিঅ' দিয়া আছে উত্তৰৰ গতিকে তোমালোকে হেতু চাই ল'ব পাৰিবা এই লেটাৰ টু গডৰ পাঠৰ যিখিনি প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰতে উত্তৰ ভিডিঅ'টোতে এই উত্তৰটো আছে ঠিক আছে নেক্সট 5 নম্বৰটো আছে হাউ ডিড মেণ্ডেলাছ হাংগাৰ ফৰ ফ্ৰীডম চেঞ্জ হিজ লাইফ
মেণ্ডেলাৰ যিটো স্বাধীনতাৰ বাবে যি ভোক আছিল সেই ভোকটো কেনেদৰে তেখেতৰ জীৱনত পৰিৱৰ্তন হৈছিল নেক্সট আছে ডিড লেন্সো ট্ৰাই টু ফাইণ্ড আউট হু হেড চেণ্ড দ্য মানি টু হিম হোৱাই নট ইয়াতে কৈছে যে লেন্সোলৈ কোনে পইচা পঠাইছিলে সেইটো বিচাৰিবৰ কাৰণে তেখেতে চেষ্টা কৰিছিল নে বুজিবৰ কাৰণে যদি কৰিছিলে বা কৰা নাই কিয় সেইটো লিখিব লাগে নেক্সট 7 নম্বৰ কুৱেশ্যনটো আছে হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা মেণ্ডেলাৰ মতে সাহসৰ অৰ্থ কি নেক্সট আছে ব্ৰিফলি ডেছক্ৰাইব দ্য চাইনিজ লিজেণ্ড ৰিলেটেড টু ডিছকভাৰী অফ টি চাহৰ আৱিষ্কাৰৰ ওপৰত যিটো চাইনিজ লিজেণ্ড আছে সেইটো বিষয়ে চুটিকৈ বৰ্ণনা কৰিবলৈ কৈছে ইয়াতে তোমালোকে ইণ্ডিয়ান লিজেণ্ডটো চাই থবা আৰু চাইনিজ লিজেণ্ডটো চাই থবা এই দুটা একদম কমন কুৱেশ্যন তোমালোকৰ আহিবই ঠিক আছে তোমালোকৰ মেট্ৰিক পৰীক্ষাটো আহিব আৰু প্ৰি টেষ্টতো আহিব খুব কমন হয় গতিকে দুয়োটা লিজেণ্ড চাইনিজ আৰু ইণ্ডিয়ান দুয়োটা ঠিক আছে তাৰপিছত নেক্সট 9 নম্বৰ কুৱেশ্যনটো আছে গিভ এ ডেছক্ৰিপশ্যন অফ দ্য টি গাৰ্ডেনছ চিন বাই ৰাজবীৰে দেখা টি গাৰ্ডেনৰ এটা চুটি বৰ্ণনা দিবলৈ কৈছে ছেকশ্যন বি 10 চুজ দ্য ৱৰ্ডছ ফ্ৰম দ্য বক্স ডেট ৰাইম উইথ দ্য ফলোইং ৰাইমিং ৱৰ্ড বাচিবলৈ কৈছে এইডছটো হ'ব তোমাৰ ভিলেজ বা ৰেজো হ'ব আৰু বাৰ্ছটো হ'ব ষ্টাৰ্ছ ঠিক আছে তাৰপিছত নেক্সট আছে 11 টু চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ ইয়াতে এই হি ষ্টকছ ইন হিজ ভিভিড ষ্ট্ৰাইপছ ইয়াতে ভিভিড শব্দটো অৰ্থ বিচাৰিছে অপশ্যন যি 3টা আছে তাৰে প্ৰথমটো গ্লেয়াৰিংটো হৈছে শুদ্ধ উত্তৰ নেক্সটটো আছে দেয়াৰ ৱাজ এ পাইৰেট ক্লাইম্বিং ইন দ্য উইণ্ডা ইয়াতে উইণ্ডা শব্দটো অৰ্থ বিচাৰিছে আৰু যিটো প্ৰথমতে আছে উইণ্ডো সেইটোৱে হৈছে ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে হুৱেৰ কেন দ্য টাইগাৰ চি ফৰ ফুড ইয়াতে কৈছে যে ক'ত বাঘে খাদ্য বিচাৰি পায় 13টো আছে হোৱাই ডাজ দ্য টাইগাৰ এক্সপ্ৰেছ ইজ ৰেজ কুৱাইটলি বাঘটোৱে কিয় তাৰ খংটোক শান্তভাৱে প্ৰকট কৰে বা প্ৰকাশ কৰে হু ইজ দ্য পইণ্ট অফ দ্য পয়েম দ্য টেল অফ কাষ্টাৰ দ্য ড্ৰেগন কবিতাটোৰ কবি কোন 15 নম্বৰটো আছে ব্ৰিফলি ডেছক্ৰাইব দ্য ফিজিকেল এপিয়াৰেঞ্চ অফ দ্য ড্ৰেগনটোৰ যিটো দৈহিক এপিয়াৰেঞ্চ হয় সেই তাৰ বিষয়ে বৰ্ণনা কৰিবলৈ কৈছে ফিজিকেল এপিয়াৰেঞ্চটো নেক্সট আছে হু ৱাজ বেলিণ্ডা কোন আছিল হুৱেৰ ডিড চি লিভ তাই ক'ত বাস কৰিছিল নেক্সট ছেকশ্যন চি ছাপ্লিমেণ্টেৰী ৰিডাৰ ইন ইংলিছৰ 17 এ আছে বিটুইন অচেবল এণ্ড মেক্স হু ডু ইউ থিংক ইজ মোৰ ইণ্টেলিজেণ্ট এণ্ড হোৱাই অৰ আছে হু ৱাজ গ্ৰিফিন হাউ ডিড হি বিকাম ইনভিজিবল হোৱাই ডিড মিছেছ হল ফাইণ্ড হিম এক্সেণ্ট্ৰিক তাৰপিছত নেক্সট আছে 18টো ব্ৰিফলি ডেছক্ৰাইব দ্য এক্সট্ৰা অৰ্ডিনাৰী বিহেভিয়াৰ অফ মিছেছ হল ফাৰ্নিচাৰ আৰু আছে হাউ ডাজ অচেবল মেনেজ টু মেক মেক্স বিলিভ ডেট দেয়াৰ ইজ এ বেলকনি এটেচ টু হিজ ৰুম আৰু এই কুৱেশ্যনকেইটা কমন কুৱেশ্যন হয় এইখিনি তোমালোকৰ হাফ ইয়াৰলি পৰীক্ষাটো আহিছে তোমালোকে নিশ্চয় কুৱেশ্যনখিনি পাই যায় আৰু এটা কথা এই ছাপ্লিমেণ্টেৰী ৰিডাৰ ইন ইংলিছৰ 2015 চনৰ পৰা 2021 চনলৈকে HSLC পৰীক্ষাত যিকেইটা কুৱেশ্যন আহিছে সেইকেইটা অন্তত তোমালোকে প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ লিখিব পৰা হ'ব লাগিব তেতিয়া তোমালোকে ইয়াৰ ধুনীয়াকৈ 10 নম্বৰটো পাবলৈ সক্ষম হ'বা ঠিক আছে তাৰ পৰা কমন পৰা খুব চান্স আছে গতিকে 2015 পৰা 2021লৈকে হৈ যোৱা পৰীক্ষাৰ যিখিনি কুৱেশ্যন আছে সেইখিনি তোমালোকে চাবা ঠিক আছে আৰু 2021 চনৰ আচলতে HSLC হোৱা নাই কিন্তু স্পেচিয়েল HSLC এক্সামিনেশ্যন এটা হৈছিলে আৰু তাৰ যদি তোমালোকে পেপাৰ বিচাৰি পোৱা নাই তেনেহ'লে মোৰ চেনেলত ভিডিঅ' দি থোৱা আছে তোমালোকে চাই ল'ব পাৰিবা সেই পেপাৰখন ঠিক আছে তাৰপিছত নেক্সট আহিছোঁ ছেকশ্যন ডি গ্ৰামাৰ ছেকশ্যনলৈ প্ৰথম আছে 19 টু ফিল ইন দ্য ব্লেংকছ উইথ ৰাইট ডিটাৰমিনাৰ্ছ পাতিব লাগে প্ৰথমটো আছে কালিদাস ইজ ডেছ শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া এইটো হ'ব দা নিৰ্দিষ্টকৈ বুজাই আছে কালিদাস ইজ দ্য শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া নেক্সট আছে আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ডেছ ৱৰ্ড থাকিলে ফিউ হয় গতিকে আৱাৰ প্ৰিন্সিপাল ইজ এ মেন অফ ফিউ ৱৰ্ডছ জন কিটছ ইজ ডেছ ইংলিছ পইণ্ট জন কিটছ এজন ইংৰাজ কবি আছিল গতিকে এইটো ইংলিছ আছে ইংলিছটো ইটো ভাৱেল হয় গতিকে এন হ'ব জন কিটছ ইজ এন ইংলিছ পইণ্ট নেক্সট আছে আই উইল বি গ্ৰেটফুল ফৰ ডেছ গাইডেন্স ডেট ইউ গেভ মি এইটো দ্য লিটিল হ'ব আই উইল বি গ্ৰেটফুল ফৰ দ্য লিটিল গাইডেন্স ডেট ইউ গেভ মি দ্য লিটিল হ'ব নেক্সট 22 আছে চুজ দ্য ৰাইট প্ৰেপজিশ্যন ফ্ৰম দ'জ গিভেন ইন ব্ৰেকেটছ প্ৰিপজিশ্যন কৰিব লাগে প্ৰথমটো আছে দ্য কাউ লিভছ ডেছ গ্ৰাছ এইটো হ'ব অন খাই জীয়াই থকা বুজাইছে দ্য কাউ লিভছ অন গ্ৰাছ নেক্সটটো আছে দ্য প্ৰিন্সিপাল প্ৰিজাইডেড ডেছ দ্য মিটিং এইটো প্ৰিজাইডেডৰ লগত অভাৰ হ'ব সভাপতিত্ব কৰা
চিটো আছে হেল্থ ইজ প্ৰিফাৰেবল ডেছ ৱেল্থ প্ৰিফাৰ লগত টু হয় প্ৰিফাৰেবল প্ৰিফাৰ এইবিলাকৰ লগত টু হয় ছিনিয়ৰ জুনিয়ৰ ছুপাৰিয়ৰ ইনফেৰিয়ৰ প্ৰিফাৰ এইবিলাকৰ লগত টু হয় সদায় প্ৰিপজিশ্যন গতিকে হেল্থ ইজ প্ৰিফাৰেবল টু ৱেল্থ হ'ব নেক্সট আছে দ্য টিচাৰ নোজ ইজ ষ্টুডেণ্টছ বাই নেম বাই হ'ব ঠিক আছে নেক্সট কাৰেক্ট টেন্সলৈ আহিছোঁ 21ৰ প্ৰথমটো আছে উই ন' ইচ আদাৰ ফৰ দ্য লাষ্ট 10 years আমি ইজনে সিজনক যোৱা 10 বছৰ ধৰি চিনি পাওঁ এই বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিব লাগিব গতিকে হ'ব উই হেভ ন'ন ইচ আদাৰ ফৰ দ্য লাষ্ট 10 years নেক্সট আছে ইফ ইউ ইনভাইট মি আই উইল গ' দেয়াৰ এইটো কণ্ডিশ্যনেল চেণ্টেন্সৰ হয় আৰু ইয়াতে তোমালোকে দেখা পাইছা এই আমাক ইফ ক্লজটো কৰিব দিছে আৰু এইটো নন ইফ ক্লজটো আমাক কৈ দি থোৱা আছে ইয়াত একো কৰিব নালাগে এতিয়া এই নন ইফ ক্লজটো যদি ফিউচাৰ ইনডেফিনিট হয় তেনেহ'লে এই ইফ ক্লজটো প্ৰেজেণ্ট ইনডেফিনিটত হয় ঠিক আছে আৰু এতিয়া প্ৰেজেণ্ট ইনডেফিনিট হোৱাৰ লগে লগে এইটো যিহেতু ইউ আছে ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ নহয় গতিকে আমি ভাৰ্বৰ লগত এছ যোগ কৰিব নালাগে জাষ্ট চিম্পলি আমি ব্ৰেকেটটো উঠাই দিলে হ'ব ঠিক আছে ইফ ইউ ইনভাইট মি অকল ব্ৰেকেটটো উঠাই দিলে শুদ্ধ হৈ যাব ঠিক আছে কিন্তু যদি ইউ বুলি নাথাকি যদি হি বুলি থাকিলেহেঁতেন তেতিয়াহ'লে কিন্তু ইনভাইটছ হ'লহেঁতেন কিন্তু যিহেতু ইয়াত ইউ আছে গতিকে একো কৰিব নালাগে কেৱল চিম্পলি ব্ৰেকেটটো উঠাই দিলেই হৈ যাব নেক্সট আহিছোঁ আমি ভইচ চেঞ্জলৈ প্ৰথমটো আছে দে ছেইড ডেট হি ৱাজ এ চেইণ্ট এতিয়া এইটো দে ছেইড ডেট হি ৱাজ এ চেইণ্ট এইটো হ'ব ইট ৱাজ ছেইড ডেট হি ৱাজ এ চেইণ্ট ইট ৱাজ আহিব দেই তোমালোকৰ প্ৰিভিয়াছ ইয়েৰ HSLCত আহিছিলে দে চে বুলি আহিছিলে দেই দে চে ডেট হি ইজ এ চেইণ্ট সেইটো প্ৰেজেণ্ট টেন্সত আছিলে কিন্তু এই বাক্যটো পাষ্টত আছে দে ছেইড পাষ্টত আছে সেইকাৰণে ইট ৱাজ আহিছে কথাটো বুজি পাইছা ইট ৱাজ ছেইড ডেট হি ৱাজ এ চেইণ্ট নেক্সট আছে ৰম ৱাজ নট বুইল্ড ইন এ ডে এইটো হ'ব দ্য ৰোমান্স ডিড নট বুইল্ড ৰম ইন এ ডে দ্য ৰোমান্স ডিড নট বুইল্ড BUILD বুইল্ড ৰম ইন এ ডে নেক্সট নেৰেশ্যনৰ প্ৰথমটো আছে হি ছেইড ডেট দ্য আৰ্থ মুভছ ৰাউণ্ড দ্য ছান এইটো হ'ব হি ছেইড কমা দিবা ঊৰ্ধ কমা দি লৈ পিনি দ্য আৰ্থ মুভছ ৰাউণ্ড দ্য ছান ইনভাৰ্ট কমা ক্লজ কৰি দিলে হৈ যাব ঠিক আছে এইটো একো টেন্স পৰিৱৰ্তন কৰিব নালাগে কাৰণ এইটো চিৰন্তন সত্য ঘটনা নেক্সটটো আছে হি আস্কড দ্য গাৰ্ল হুৱেৰ চি লিভড এইটো ইণ্ট্ৰগেটিভ চেণ্টেন্সৰ ইনডাইৰেক্ট নেৰেশ্যন গতিকে আমি হি আস্কড দ্য গাৰ্লটো উঠাই লিখিম আমি হি ছেইড টু দ্য গাৰ্ল তাৰপিছত কমা দিম কমা দি ঊৰ্ধ কমা দিলে হুৱেৰ ডু ইউ লিভ ওপৰতে লিখিছোঁ দেই মই LIVE লিভ তাৰপিছত কুৱেশ্যন মাৰ্ক দি লৈ ইনভাৰ্টাৰ কমা ক্লজ কৰি দিবা ঠিক আছে কুৱেশ্যন মাৰ্ক দি লৈ ইনভাৰ্টাৰ কমা ক্লজ কৰি দিবা নেক্সট আগবাঢ়িছোঁ এবাৰ 24 কম্বাইন চেণ্টেন্স প্ৰথমটো আছে দ্য আৰ্থ ইজ ৰাউণ্ড এভৰিবডি ন'জ ইট এইটো হ'ব এভৰিবডি ন'জ ডেট দ্য আৰ্থ ইজ ৰাউণ্ড এভৰিবডি ন'জ তাৰপিছত ডেট লিখিম তাৰপিছত দ্য আৰ্থ ইজ ৰাউণ্ড হৈ গ'ল নেক্সট হৈছে দ্য মেন ক্ৰিয়েটেড দ্য ট্ৰাবল হি ৱাজ এৰেষ্টেড বাই দ্য পুলিচ এইটো হ'ব দ্য মেন হু ক্ৰিয়েটেড দ্য ট্ৰাবল ৱাজ এৰেষ্টেড বাই দ্য পুলিচ দ্য মেন হু ক্ৰিয়েটেড দ্য ট্ৰাবল ৱাজ এৰেষ্টেড বাই দ্য পুলিচ নেক্সট 25 চুজ দ্য কাৰেক্ট অল্টাৰনেটিভছ ফ্ৰম দ্য চইচেছ গিভেন ইন ব্ৰেকেটছ অল্টাৰনেটিভছ কৰিব লাগে প্ৰথমটো আছে মাই ফেমিলি ডিলছ ইন ডেছ প্ৰডাক্টছ ইয়াতে প্ৰথম ডেইৰী আৰু ছেকেণ্ডটো ডায়েৰী প্ৰথম যিটো ডেইৰী আছে সেইটো হৈছে গাখীৰ আৰু ডায়েৰীটো হৈছে আমাৰ যি লিখোঁ দিনলিপি সেইটো গতিকে ইয়াতে মোৰ পৰিয়ালটোৱে ডেছ প্ৰডাক্ট ব্যৱসায় কৰে গতিকে গাখীৰৰ প্ৰডাক্টৰ ব্যৱসায় কৰে গতিকে প্ৰথম যিটো আছে ডেইৰী সেইটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ ডেইৰী প্ৰডাক্টছ বিটো আছে হি নেৰেটেড দ্য ইনচিডেণ্ট ডেছ সি ঘটনাটো ছুটিকৈ বৰ্ণনা কৰিছিল এতিয়া ইয়াত মন কৰিবা শ্বৰ্টলিটো হৈছে এটা ফিউচাৰ টেন্সৰ টাইম অফ এডভাৰ্ব হয় খুব সোনকালে হ'ব এইকেইদিনতে হ'ব তেনেকুৱা বুজায় আৰু ব্ৰিফলি মানে হৈছে ছুটিকৈ গতিকে ইয়াতে ব্ৰিফলিটো হৈছে শুদ্ধ উত্তৰ তাৰপিছত নেক্সট 26ত আছে মেক চেণ্টেন্সেছ টু ইলাষ্ট্ৰেট দ্য মিনিং অফ এনি টু অফ দ্য ফলোয়িং যিকোনো দুটাৰ মেক চেণ্টেন্স কৰিব লাগে বাক্য ৰচনা কৰিব লাগে প্ৰথমটো আছে ব্লেক শ্বিপ মানে হৈছে পৰিয়ালৰ কলংক ফল আউট মানে কাজিয়া কৰা পুট আউট মানে নুমাই দিয়া কল ইন মতা মাতি পঠিওৱা মাতি অনা তেনেকুৱা বুজায় ইন অৰ্ডাৰটো বাবে কাৰণে এতিয়া ব্লেক শ্বিপটো চেণ্টেন্স লিখিব পাৰা হি ইজ দ্য ব্লেক শ্বিপ ইন দেয়াৰ ফেমিলি ফল আউটটো কাজিয়া কৰা উই শুড নট ফল আউট উইথ আৱাৰ ফ্ৰেণ্ডছ আমি আমাৰ বন্ধুৰ লগত কাজিয়া কৰিব নালাগে উই শুড নট ফল আউট উইথ আৱাৰ ফ্ৰেণ্ডছ পুট আউট মানে নুমাই দিয়া প্লিজ পুট আউট দ্য লেম্প
কল ইন মাতিয়না প্লিজ কল ইন এ ডক্টৰ ইন অৰ্ডাৰ টু বাবে কাৰণে হি উইল গ' টু গুৱাহাটী ইন অৰ্ডাৰ টু মিট হিজ ফ্ৰেণ্ড ঠিক আছে নেক্সট আহিলোঁ 27 কাৰেক্ট এনি 3 অফ দ্য ফলোয়িং চেণ্টেন্সেছ যিকোনো তিনিটা বাক্য শুদ্ধ কৰিব লাগে ভুল হৈ আছে প্ৰথমটো আছে ব্ৰেড এণ্ড বাটাৰ মেক এ গুড ব্ৰেকফাষ্ট এতিয়া ইয়াতে ব্ৰেড এণ্ড বাটাৰ মেক এ গুড ব্ৰেকফাষ্ট এইটো এটা নাউন ফ্ৰেজ হয় ব্ৰেড এণ্ড বাটাৰটো গতিকে মেক্স হৈ যাব ব্ৰেড এণ্ড বাটাৰ মেক্স এ গুড ব্ৰেকফাষ্ট মেকটোৰ লগত এছ এটা যোগ হ'ব 6 মাইলছ আৰ এ লং ডিষ্টেঞ্চ এইটো হ'ব 6 মাইলছ ইজ এ লং ডিষ্টেঞ্চ নেক্সটটো আছে আই নিউ হিম ফৰ এ লং টাইম এই বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট টেন্সত হ'ব লাগে কিন্তু পাষ্ট ইনডেফিনিটত আছে গতিকে এইটো হ'ব আই হেভ ন'ন হিম ফৰ এ লং টাইম নেক্সটটো আছে আইডাৰ দিছ ইজ ট্ৰু অৰ ফল্ছ ইয়াতে আইডাৰ আৰু অৰ যেতিয়া আইডাৰ অৰ নাইডাৰ নৰ নট অনলি বাট অলছ' বথ এণ্ড এইবিলাকত সদায় ছেইম পাৰ্টছ অফ স্পীচৰ আগত বহে তাৰমানে আইডাৰটো যিটো পাৰ্টছ অফ স্পীচৰ আগত বহিছে অৰটো আগৰ একেই পাৰ্টছ অফ স্পীচৰ আগতে বহিব লাগিব গতিকে ইয়াতে আইডাৰটো দিছৰ আগত বহিছে অৰটো ফলছৰ আগত বহিছে গতিকে পাৰ্টছ অফ স্পীচ ভুল হৈ আছে আৰু এইখিনি কথা মই আগতেও বুজাই থৈছোঁ তোমালোকক গতিকে এইটো যদি আমি শুদ্ধ কৰিবলৈ যাওঁ তেনেহ'লে দিছ ইজ আইডাৰ ট্ৰু অৰ ফল্ছ এই ট্ৰুটো আগত আইডাৰটো আহি যাব ঠিক আছে নেক্সট আমি আগবাঢ়িছোঁ এবাৰ ট্ৰান্সলেশ্যনলৈ 28 প্ৰথমটো আছে তেওঁ ধনী কিন্তু সুখী নহয় ছেকেণ্ডটো আছে মানুহজন চোৰ নে সাধু ধৰিব নোৱাৰিলোঁ চিটো আছে আমাৰ বিদ্যালয়ত 600 ছাত্ৰ ছাত্ৰী আছে ডিটো আছে ৰঙা কলমটোৰ সলনি মোক সেউজীয়া কলমটো দিয়া ইটো আছে দীপালী 3 বছৰ বয়সৰ পৰা দিল্লীত আছে তাৰপিছত নেক্সট এফটো আছে কালিলৈ মই চুলি কটাম এতিয়া এইখিনি মই তোমালোকক কৈ নিদিওঁ কাৰণ মই তোমালোকৰ কাৰণে HSLC ইম্পৰ্টেণ্ট ট্ৰান্সলেশ্যন বুলি মই দি থৈছোঁ আৰু তাৰ পৰাই মই এইকেইটা দিছোঁ আৰু সেইখিনি যথেষ্ট ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ পৰীক্ষাত আহিব পাৰে সেইখিনি খুব চান্স আছে গতিকে তোমালোকে সেই ভিডিঅ'কেইটা চাবা মই ডেছক্ৰিপশ্যনত দি দিম ঠিক আছে তো এইখিনি তুমি নিজেই কৰিবলৈ চাবা তাৰপিছত ছাবষ্টেঞ্চ আছে ইট ইজ ছামটাইমছ ছেইড ডেট দ্য প্লেজাৰ অফ গিভিং ইন পিকুলিয়াৰ টু দ্য ৰিচ এণ্ড ন' ডাউট দ্য প্লেজাৰ অফ গিভিং বাকীবোৰ মই পঢ়ি নাথাকোঁ তোমালোকে স্ক্ৰীনশ্বট ৰাখি ল'বা আৰু যিসকলে ছাবষ্টেঞ্চ লিখা সেইসকলে এইটো লিখিবলৈ চেষ্টা কৰিবা ঠিক আছে পঢ়ি নাথাকোঁ ভিডিঅ'টো ইতিমধ্যে বহুত দীঘলীয়া হৈছেই নেক্সট 28 এছে আছে প্ৰথমটো আছে বেনিফিটছ অফ ফিজিকেল এক্সাৰচাইজ বিটো আছে ইয়ৰ স্কুল লাইব্ৰেৰী নেক্সট ডিচিপ্লিন আৰু টেলিভিশ্যন এজ এ চ'ৰ্চ অফ নলেজ অৰ এটা ষ্টৰি লিখিব লাগে আউটলাইনছ দিয়া আছে 150টা শব্দৰ ভিতৰত লিখিব লাগে 12 ফুলছ ষ্টাৰ্টছ অন এ জাৰ্ণি বাকী মই পঢ়ি নাথাকোঁ তোমালোকে স্ক্ৰীনশ্বট ৰাখি লোৱা আৰু কৰিবলৈ চেষ্টা কৰিবা 29ত এখন লেটাৰ আছে কি আছে চোৱা এখন ৰাইট এ লেটাৰ টু দ্য এডিটৰ অফ এ লোকেল ডেইলি এবাউট ফ্ৰিকুৱেণ্ট ল'ড শ্বেডিং ইন দ্য ইভিনিং ইন ইয়ৰ লোকেলিটি নাইটো এটা ৰিপৰ্ট লিখিব লাগে ৰিপৰ্টটো ইয়াতে কিছুমান ইনফৰ্মেশ্যন দিয়া আছে 25/1/2022 গুৱাহাটী ফায়াৰ ইন আঠগাঁও 1 গোডাউন কাটেড ফায়াৰ ফাইটাৰ্ছ এণ্ড লোকেল পিপল ডাউজ দ্য ফায়াৰ গুডছ ৱৰ্থ ছেভেৰেল লেক্স বাৰ্ণ টু এছেছ নেক্সট 30 ৰিড দ্য ফলোয়িং পেছেজ কেয়াৰফুলি এণ্ড এনচাৰ দ্য ফলোয়িং কুৱেশ্যন পেছেজটো পঢ়িব লাগে আৰু তলৰ প্ৰশ্নবোৰৰ উত্তৰ কৰিব লাগে পেছেজটো মই পঢ়ি নাথাকোঁ বহুত দীঘলীয়া হ'ব তোমালোকে স্ক্ৰীনশ্বট ৰাখি ল'বা আৰু প্ৰশ্নকেইটা উত্তৰ কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে এয়া প্ৰথমটো কুৱেশ্যন আছে হোৱাট ইজ দ্য ফুড ডেট দ্য প্লাণ্টছ ইট হাউ ডু দ্য গ্ৰীণ চেলছ অফ প্লাণ্টছ চাৰ্ভ দ্য এনিমেলছ নেক্সট আছে হাউ ডু দ্য লিভছ অফ ট্ৰিজ ব্ৰেক ডাউন কাৰ্বন ডাই অক্সাইড ইনটু এ কাৰ্বন এণ্ড অক্সিজেন নেক্সট এইটো চিন পেছেজ ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যন টু হিজ ফেমিলি টু হিজ পেৰেণ্টছ টু হিজ ৱাইফ এণ্ড চিলড্ৰেন এইটো নেলছন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম পাঠটোৰ পৰা দিয়া হৈছে আৰু এইটো পঢ়ি লৈ পিনি তোমালোকে এই যিখিনি তলৰ কুৱেশ্যন আছে সেইকেইটা কৰিবলৈ চেষ্টা কৰিবা গতিকে ইমানেই আছিলে আশা কৰিছোঁ তোমালোকক এই কুৱেশ্যন পেপাৰখনে তোমালোকৰ পি টেষ্ট আৰু HSLC পৰীক্ষাত সহায় কৰিব বুলি যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ